Hello everyone. যদি আপুনি 2022 নিজৰ বিজনেছটো গ্ৰো কৰিব বিচাৰিছে, বেছি কাস্টমাৰ একুৱায়াৰ কৰিব বিচাৰিছে, তেতিয়াহ'লে ফেচবুক এড এটা বহুত ইম্পৰ্টেণ্ট প্লেটফৰ্ম হয় আমাৰ বিজনেছ অ'নাৰবোৰৰ কাৰণে। কাৰণ ফেচবুক এডটো হৈছে এনেকুৱা এটা প্লেটফৰ্ম যোনটোৰ দ্বাৰা আপুনি কাস্টমাৰ একুৱায়াৰ কৰাটো বহুত সহজ হৈ যায়। বেলেগ প্লেটফৰ্ম আছে, ফৰ এক্সাম্পল নিউজ পেপাৰ আছে, আপোনাৰ টিভি এড আছে, গুগল এড আছে। এই সকলোবোৰৰ ভিতৰতে যোনটো যেতিয়া আহে কাষ্টমাৰ একুৱাৰেশ্যন, নতুন কাষ্টমাৰ একুৱায়াৰ কৰাৰ কথা আহে, তেতিয়াহ'লে ফেচবুক এডটো সকলোতকৈ বেষ্ট প্লেটফৰ্ম হয় আজিৰ ডেটত। গতিকে আজি আমি শিকিম 5টা এনেকুৱা কি পইণ্টৰ বিষয়ে যাৰ দ্বাৰা আপুনি এটা প্ৰফিটেবল ফেচবুক এড ৰান কৰিব পাৰিব 2022ত নিজৰ বিজনেছটো গ্ৰ' কৰিবলৈ। হেল্ল' এভৰিৱান, মোৰ নাম ৰূপম শৰ্মা। মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। মই মোৰ দেন 5 yearsৰ পৰা আমাৰ যোনবোৰ বিজনেছ অ'নাৰ আছে তেওঁলোকক হেল্প কৰি আছোঁ নিজৰ বিজনেছটো অনলাইন গ্ৰ' কৰি ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা। গতিকে আজি আমি আৰম্ভ কৰিম 5টা এনেকুৱা কি পইণ্টৰ বিষয়ে যোনটোৰ দ্বাৰা ছুপাৰ প্ৰফিটেবল ফেচবুক এড ৰান কৰিব পাৰিব আপুনি বিজনেছৰ কাৰণে। গতিকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। এতিয়া প্ৰথমটো কি পইণ্ট হ'ল আপোনাৰ মেছেজিং। হয়, মেছেজিং মানে হৈছে আপুনি কি কৈছে কথাটো। মেছেজিঙত আহি গ'ল আপোনাৰ ভিডিঅ' ক্ৰিয়েটিভ, এইবোৰ আহি গ'ল আপোনাৰ কেনেকুৱা ধৰণৰ ভিডিঅ' আছে, তাত কি লিখিছে, কপি ৰাইটিংটো কেনেকুৱা হৈছে, কি ক'ব বিচাৰিছে আপুনি অডিয়েঞ্চক, সেইটো হয় মেছেজিং। মেছেজিংটো বহুত ষ্ট্ৰং হোৱাটো বহুত ইম্পৰ্টেণ্ট হয়। সেইটো কাৰণে আমি কি কৰিব লাগিব, সেইটো কাৰণে আমি যোনটো অডিয়েঞ্চক টাৰ্গেট কৰিছোঁ সেই অডিয়েঞ্চৰ পেইন, প্ৰব্লেম, ডিজায়াৰ এইবোৰ আমি গম পাব লাগিব। তেওঁলোকে কি প্ৰব্লেম আছে আৰু এই প্ৰব্লেমবোৰ কেনেকৈ আমাৰ প্ৰডাক্ট নহ'বা ছাৰ্ভিচে ছল্ভ কৰিব পাৰিব, সেইবোৰ কথা আমি মেছেজিঙত ক'ব লাগিব। নহ'লে এনেই যিকোনো এটা এড বনাই দিলে সেইটো কেতিয়াও ছাকচেছফুল নহয়। ফেচবুকত এড বনোৱাটো এটা বহুত ইজি কাম, কিন্তু এটা ছাকচেছফুল এড চলাই পেলাই আপুনি মানুহজনক কনভিন্স কৰি কাষ্টমাৰ একুৱায়াৰ কৰাটো, সেইটো কাৰণে আপুনি এটা ছিষ্টেম ফ'ল' কৰিব লাগিব। গতিকে প্ৰথমটো হৈ গ'ল মেছেজিং। 2 নম্বৰটো এটা ছাকচেছফুল ফেচবুক এড ৰান কৰিবলৈ হ'লে আমাৰ এটা থাকিব লাগিব ষ্ট্ৰং অফাৰ। হয়, ষ্ট্ৰং অফাৰ মানে হৈছে আপোনাৰ যোনটো পইচা দিছে, যোনটো তাৰ মানিৰ বিনিময়ত আপুনি কি দিছে সেইটোক কয় অফাৰ। এনেকুৱা এটা অফাৰ ক্ৰিয়েট কৰিব লাগিব যে ইৰেজিষ্টিবল, তেওঁ মানে ৰেজিষ্ট কৰিব নোৱাৰে, তেওঁ বাই নাও বাটনটো ক্লিক কৰিব লাগে। হয়, ইয়াৰ কাৰণে আপুনি কম্পিটিটৰ ৰিচাৰ্চ কৰিব লাগিব, কম্পিটিটৰে কেনেকুৱা ধৰণৰ অফাৰ দি আছে, কেনেকুৱা প্ৰাইচ ৰেঞ্জত দি আছে, সেইবোৰ আমি ৰিচাৰ্চ কৰিব লাগিব। ৰিচাৰ্চ কৰি পেলাই তাতকৈ বেটাৰ অফাৰ এটা দিব লাগিব যাতে মানুহজনে ৰেজিষ্ট কৰিব নোৱাৰে আৰু প্ৰডাক্টটো বাই কৰি লয়। সেইটো কাৰণে আমি এটা বেলেগ ধৰণে আমি বেলেগ এংগুলত ট্ৰাই কৰিব লাগিব। বেলেগ এংগুলত কেনেকুৱা মানুহে কি বিচাৰিছে সেইটোৰ ওপৰত আমি অলপ ধ্যান দিব লাগিব অফাৰটো ষ্ট্ৰং কৰিবৰ কাৰণে। নেক্সট হৈ গ'ল প্ৰফিটেবল এড চলোৱা। সেইটো হৈছিলে আমাৰ প্ৰডাক্ট পেজ নহবা লেণ্ডিং পেজটো এটা ভাল হ'ব লাগিব। অৰ্থাৎ ভাল মানে হৈছে ধুনীয়া কথা কোৱা নাই, তাৰে যোনটো মেছেজিং আছে মেছেজিংটো ক্লিয়াৰ হ'ব লাগিব। মেছেজিংটো তাত ট্ৰাষ্ট বিল্ড কৰিব লাগিব, টেষ্টিমনিয়েল থাকিব লাগিব, কপি ৰাইটিংটো ভাল হ'ব লাগিব, হেডলাইনটো ভাল হ'ব লাগিব, যাৰ দ্বাৰা মানুহজন কনভিন্স হয়। আপোনাৰ এডটো চাই ক্লিক কৰি পেলাই আপোনাৰ পেজত গ'ল, সেই পেজতো আপোনাৰ মেছেজিংটো ক্লিয়াৰ হ'ব লাগিব, চিম্পল হ'ব লাগিব আৰু ক্লিয়াৰ কল টু একশ্যন থাকিব লাগিব। আৰু তাৰ পেইন পইণ্ট কি আছে, মানুহৰ পেইন পইণ্ট, ডিজায়াৰ, সেইবোৰ ফুলফিল কৰিব লাগিব। তেতিয়াহে আপোনাৰ প্ৰডাক্টটো আপোনাৰ নেক্সট ষ্টেপত মানুহজনে কনভিন্স হ'ব। এতিয়া 4 নম্বৰ আপোনাৰ হৈ গ'ল সেইটো হৈ গ'ল ৰিমাৰ্কেটিং। প্ৰফিটেবল ফেচবুক এড ৰান কৰিব বিচাৰিছে যদি আপুনি ৰিমাৰ্কেটিং কৰিব লাগিব। ৰিমাৰ্কেটিং মানে হৈছে আমি যেতিয়া ক'ল্ড অডিয়েঞ্চক প্ৰথমবাৰ এড দেখালোঁ, এড চলোৱাৰ পিছত তেওঁলোকে ভিডিঅ'টো চালে, কিছুমানে ভিডিঅ' চালে, কিছুমানে পেজত গৈ প্ৰডাক্টটো চালে, প্ৰডাক্টটো চাই নল'লে, তে সেই তেনেকুৱা ধৰণৰ অডিয়েঞ্চক আমি পুনৰ এড দেখাব লাগিব। কাৰণ একবাৰত কনভিন্স নহয় মানে, তেওঁক বাৰে তেওঁক দেখাব লাগিব। সেইটোক কয় ৰিমাৰ্কেটিং। এতিয়া ধৰক বেলেগ ধৰণে আপুনি ৰিমাৰ্কেটিং কৰিব পাৰে ফেচবুক এডত। ৱেবছাইট ভিজিটৰ কৰিব পাৰে, এপ ভিজিটৰ, পেজ এংগেজমেণ্ট, ভিডিঅ' এংগেজমেণ্ট, 25% ভিডিঅ' কোনে চাইছে, 50% ভিডিঅ' কোনে চাইছে, অথবা আপোনাৰ কাষ্টমাৰ লিষ্ট আছে যদি, এই বেলেগ ধৰণৰ আপুনি ৰিমাৰ্কেটিং এড চলাব লাগিব। প্ৰফিটেবল ফেচবুক এড ৰান কৰাৰ 5 নম্বৰ কি পইণ্টটো হৈছে এটা ষ্ট্ৰং ফানেল। ফানেল হৈছে এটা ষ্টেপ বাই ষ্টেপ প্ৰচেছ। এজন ভিজিটৰক কেনেকৈ কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰি, কনভাৰ্ট কৰি পেলাই তেওঁক কেনেকৈ আপচেল কৰিব পাৰি, নতুন প্ৰডাক্ট চেল কৰিব পাৰি, সেইটো এটা ফ্ল' হয়, ইয়াক কয় ফানেল। গতিকে এটা ফানেল থকাটো বহুত ইম্পৰ্টেণ্ট হয়, যাৰ দ্বাৰা আপুনি এজন ভিজিটৰক বাইং কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰিব আৰু তেওঁক বেছি প্ৰডাক্ট আপচেল কৰিব পাৰিব। ফৰ এক্সাম্পল, আমাৰ মানুহজন আহিলে আপোনাৰ এডটো চাই পেলাই ক্লিক কৰি পেলাই আপোনাৰ পেজত গ'ল, এড টু কাৰ্ট কৰিলে, এড টু কাৰ্ট কৰি পেলাই বাই কৰাৰ পিছত তেওঁ
যদি বাই নকৰে তাক আকৌ টাৰ্গেট কৰিব লাগিব বাই কৰি তেওঁক ৰিচেল কৰি আপচেল কৰিব লাগিব গতিকে এইটোক কয় ফানেল থকাটো বহুত ইম্পৰ্টেণ্ট হয় যাৰ দ্বাৰা আপুনি এটা প্ৰফিটেবল ফেচবুক এড ৰান কৰিব পাৰে গতিকে এইকেইটাই আছিলে 5টা পইণ্ট যাৰ দ্বাৰা আপুনি আপোনাৰ নিজৰ বিজনেছৰ কাৰণে এটা প্ৰফিটেবল ফেচবুক এড ৰান কৰিব পাৰিব আৰু বিজনেছটো গ্ৰ' কৰিব পাৰিব আৰু যদি নিজৰ বিজনেছটো আপুনি গ্ৰ' কৰিব বিচাৰিছে 2022 তেতিয়াহ'লে ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা ষ্ট্ৰেটেজিৰ দ্বাৰা আপোনাৰ বিজনেছটো গ্ৰ' কৰাটো কম্পালচৰি হয় কাৰণ আজিৰ ডেটত যদি আপুনি অনলাইন প্ৰেজেঞ্চ নাই তেতিয়াহ'লে আপোনাৰ বিজনেছটো গ্ৰ' কেতিয়াও কৰিব নোৱাৰে কেতিয়াও নেক্সট লেভেলত যাব নোৱাৰিব আৰু যদি আপুনি মোৰ লগত কনচালটেশ্যন পাব বিচাৰিছে এটা ফ্ৰী কনচালটেশ্যন কল বুক কৰিব পাৰে মোক তলত দিয়া বাটনটো ক্লিক কৰি পেলাই হোৱাটছআপ কৰিব পাৰে বা কল কৰিব পাৰে মোক 9854683830 এই নম্বৰটোত আপুনি হোৱাটছআপ কৰিব পাৰে নহবা কল কৰিব পাৰে আৰু এটা ফ্ৰী কনচালটেশ্যন কল বুক কৰিব পাৰে আৰু আমি একেলগে বহি পেলাই আমি ডিছকাছ কৰিব পাৰিম যাতে আপোনাৰ বিজনেছটো আমি কেনেকৈ ডিজিটেলি গ্ৰ' কৰিব পাৰোঁ সেই বিষয়ে আমি ডিছকাছ কৰিম তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ